সকলোকে শারদীয় দুর্গোৎসবৰ শুভেচ্ছা জ্ঞাপন কৰিছো প্ৰতিদিন টাইমৰ দৰ্শকসকলক। আৰু আমি বৰ্তমান উপস্থিত আছো তেজপুৰৰ মহাভৈৰৱ মন্দিৰৰ সমীপৰ যি লৱ মহাভৈৰৱ মন্দিৰৰ প্ৰাংগণত যি পূজা মণ্ডপ, সেই পূজা মণ্ডপত আমি উপস্থিত আছো। আৰু ইয়াত আমি দেখুৱা এই পূজা মণ্ডপত এইবাৰ বিশেষ আকৰ্ষণীয় হৈছে যে যি সময়ত আচলতে যেতিয়াৰ পৰা দুৰ্গা পূজাৰ প্ৰচলন হৈছিলে, সেই দুৰ্গা পূজাৰ প্ৰচলনৰ সময়ত যিধৰণে আচলতে ৰামচন্দ্ৰই যেতিয়াৰ পৰা এই পূজা অৰ্চনা কৰিছিল, তাৰপিছত শাৰদীয় দুৰ্গোৎসৱৰ যি আৰম্ভ হৈছিলে, সেই সময়ৰ যি ধৰণৰ আচলতে মূৰ্তি নিৰ্মাণ কৰা হৈছিলে সেই দুৰ্গা পূজাৰ সময়ত, সেই মূৰ্তিৰ অৱয়ব তেওঁলোকে দিবলৈ চেষ্টা কৰিছে। আৰু ইয়াতে যি আচলতে মৃন্ময় মূৰ্তি বুলি ক'ব লাগিব, যি মৃন্ময় মূৰ্তি তেওঁলোকে ইয়াত স্থাপন কৰিছে, সেই মৃন্ময় মূৰ্তি আচলতে সেই সময়তে ইয়াত সাধাৰণতে যি মৃন্ময় মূৰ্তি দেখা যায় যে দুৰ্গাৰ যি বাহন সিংহ বা সেই সময়ত মহিষাসুৰ, মহিষমর্দিনীক, যে মহিষাসুৰক যি ৰূপত আজিকালি কল্পনা কৰি পেলাই মহিষমর্দিনীৰ ৰূপ দিয়া হয়, মহিষমর্দিনীক সেই মহিষাসুৰৰ ৰূপ দিয়া হয়, সেই মূৰ্তি কিন্তু ইয়াত দেখা পোৱা যোৱা হোৱা নাই। ইয়াত মাত্ৰ মহিষাসুৰৰ সেই মূৰ্তিৰ, মহিষাসুৰৰ মহৰ যি মূৰ, সেই মূৰ ইয়াত দিয়া হৈছে। আৰু আনফালে সেই দুৰ্গাৰ যি আচলতে বাহন সিংহক আন এফালে তেওঁলোকে ৰাখিছে। সেই কৈছে যে পৌৰাণিক কালত যি আচলতে প্ৰতিমা নিৰ্মাণ কৰিছিল ৰামচন্দ্ৰ, যেতিয়া এই পূজা অৰ্চনা কৰিছিলে, সেই পূজা অৰ্চনা কৰাৰ পিছতেই এনেধৰণে মূৰ্তি পূজা কৰিছিলে বুলি ইতিমধ্যে পৌৰাণিক যুগৰ সেই আখ্যানে কয়। আৰু ইতিমধ্যে ইয়াতে যিসকল মহিলা আছে, মহিলাসকলে ইতিমধ্যে তেওঁলোকে ইয়াত আহি কিছু সময়ৰ পিছতেই পূজা অৰ্চনা কৰিব। আৰু পূজা অৰ্চনা কৰাৰ লগে লগে ইয়াত আৰু এটা কথা আমি এইখিনি উল্লেখ কৰিব বিচাৰিছোঁ যে ইয়াত যি মূল মৃন্ময় মূৰ্তি আছে, সেই মূল মৃন্ময় মূৰ্তিত কিন্তু তেওঁলোকে পূজা অৰ্চনা কৰা নাই, যিহেতু আজিৰ দিনত সেই মৃন্ময় মূৰ্তি তেওঁলোকে সৰুকৈ এটা মৃন্ময় মূৰ্তি স্থাপন কৰি লৈছে, য'ত দুৰ্গাৰ লগতে লক্ষ্মী, সৰস্বতী, গণেশ আৰু কাৰ্তিকক ৰখা হৈছে, মহিষাসুৰক ৰখা হৈছে। গতিকে সেই মৃন্ময় মূৰ্তিতহে তেওঁলোকে পূজা অৰ্চনা কৰিব। ইতিমধ্যে ষষ্ঠী পূজাৰ যি পৰিৱেশ, সেই ষষ্ঠী পূজা ইতিমধ্যে অন্ত পৰিছে। আৰু ইয়াতে তেজপুৰৰ বিধায়ক পৃথ্বীৰাজ ৰাভা ডাঙৰীয়া আহি উপস্থিত হৈছেহি। আমি তেখেতৰ পৰা জানিব বিচাৰিম যে ইয়াত যি আচলতে মৃন্ময় মূৰ্তি, সেই মৃন্ময় মূৰ্তি যি স্থাপন কৰিছে পৌৰাণিক যুগৰ বুলি তেওঁলোকে ক'ব খুজিছে, যে ৰামচন্দ্ৰই যি সময়ত আচলতে পূজা অৰ্চনা আৰম্ভ কৰিছিলে তেনেধৰণে এক আৰ্হি দিব খুজিছে, কি ক'ব? এইটো এটা ক্লাব 1982 চনত এম্বাৰ্চ ক্লাব গঠন হৈছিলে। এম্বাৰ্চ ক্লাব গঠন হোৱাৰ পিছত প্ৰথম কেইবছৰমান মানুহৰ ঘৰত এই পূজা অৰ্চনা কৰিছিলে। এই এম্বাৰ্চ ক্লাবৰ যিসকল ৰাইজ, সেইখিনি সময়ত সিদ্ধান্ত ল'লে যে আমি এই পূজাখন ৰাজহুৱাভাৱে কৰিব পাৰোঁ নোৱাৰোঁ। আৰু সেই তেতিয়াই 1975 চনত এইটো ৰাজহুৱাভাৱে ইয়াক পূজা অৰ্চনা কৰিব আৰম্ভ কৰিলে। আৰু 1975 চনৰ পৰা এম্বাৰ্চ ক্লাবৰ সৌজন্যত লোৱাৰ মহাভৈৰৱ সাৰ্বজনীন দুৰ্গা পূজা সমিতিয়ে এই পূজাভাগ পাতি আহিছে। আৰু এইবাৰো তাৰ ব্যতিক্ৰম নহয়, এইবাৰো এটা অতুলনীয় ভংগীৰে, শৈলীৰে এই পূজাভাগ আৰম্ভ কৰিব খুজিছে। আপুনি কৈছে যে যিখন মূৰ্তি ইয়াত আজি নিৰ্মাণ কৰি ইয়াত পূজা অৰ্চনা কৰা হৈছে, এই নিৰ্মাণ কৰাৰ মূৰ্তিৰ প্ৰতিমাৰ যিটো শৈলী, এই শৈলী বহুত পুৰণি শৈলী হয়। ভাৰতবৰ্ষত আমি যদি দুৰ্গা মাৰ মূৰ্তিৰ কথা ভাবোঁ, আপুনি একেবাৰে জম্মুৰ পৰা আৰম্ভ কৰি যদি আপুনি ভাৰতৰ বিভিন্ন ঠাইত চায়, বা আপুনি কামাখ্যা মন্দিৰৰ পৰা আৰম্ভ কৰি তেজপুৰৰ ভৈৰৱী মন্দিৰৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ শৈলীৰে মানুহে পূজা পাঠ কৰে,